মানে মানুহৰ মানে ঘৰৰ ভিতৰত পানী আছে, ইয়াত চাওক ডাইৰেক্ট ঘৰৰ ভিতৰত পানী, অকল মানুহ মানে ওলাব কেনেকে। ইয়াতে যিমান মানুহৰ মানে ফিছাৰী আছিলে সব ফিছাৰী ডুবাই দিছে, আৰু মানে সব মাছ মানে ওলাই গ'ল। কি হ'ব মানে গাইজ, পুৰা মানুহৰ মানে ঘৰৰ ভিতৰতে আছে, পুৰা মানুহৰ ঘৰৰ ভিতৰতে পানী আছে, এইসকল মানুহ মানে থাকিব কেনেকে আছক আছক গাইজ। হেই গাইজ, আসসালামু আলাইকুম, ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো গাইজ, যোৱা ব্লগত যে আপোনালোকক দেখাইছিলোঁ যে কপিলী নৈৰ ভয়ানক বানপানীয়ে যে ডবকাৰ স্বৰূপত আৰু সব মানুহৰ ঘৰ দুৱাৰ ৰাস্তা ঘাট সকলো ডুবাই পেলাইছে। তো ইয়াত আহি শুনা পাইছোঁ যে ডবকাৰ সেইটো ছাইডত মানে নিগানিমুখৰ ফালে বোলে ঠিক তেনেকৈ সব মানুহৰ মানে ঘৰ দুৱাৰ ডুবাই পেলাইছে। তো ব্লগ তাত গৈ চাই আহোঁ। তো গাইজ, এতিয়া বৰ্তমান আহি পাইছোঁ ডবকা নিগানিমুখ, আৰু ইয়াতে আপোনালোকে দেখিব পাইছে ৰাস্তাত পূৰা মানে এবাৰ একেবাৰে মানে গেদাৰিং লাগি গ'ল। আৰু ইফালে দি মানে পানী চাওক, ইয়াত চাওক, এইটো আৰু এটা ৰাস্তা মই ওচৰত এতিয়া চাওক, ৰাস্তাৰ ওপৰতে পূৰা পানী, আৰু ইফালৰ মানে অৱস্থা চাওক আপোনালোকে, এয়া চাওক ইয়াতে মানে কেনেকৈ গেদাৰিং লাগিছে, মানে ৰাস্তাটো পূৰা ব্লক হৈ গ'ল বৰ্তমান। এয়া চাওক গাইজ, ইয়াতে খালি মানুহে মানে মাছ ধৰি আছে, ইয়াত চাওক খালি মাছ মাৰি আছে, ইয়াতে মানে এফালে মানে কষ্ট হৈ আছে আৰু আনফালে মানে পূৰা মানে মাছ ধৰি আছে চবে, সবে মাছ ধরাত ব্যস্ত বর্তমান। ইয়াত চাওক ইয়াতে সবে মাছ ধরাত ব্যস্ত, চাম আর ইয়াতে কি মাছ পায়। আর ইয়া চাওক, এই রাস্তাটা মানে পুরা ব্লক হয়ে গেল, চাওক পুরা রাস্তার উপরতে পানি। গাইজ, ইয়াতে মানে বহুত মানুহৰ বহুত লস হৈছে, মানে কি কম, মানে বেছিভাগ মানুহৰ মানে ফিছাৰী ডুবাই দিছে, সেইকাৰণে ইয়াতে আহি মাছ ধৰি আছে মানুহে, কি কৰিব, মানে ফিছাৰী সব ডুবাই দিছে। আৰু ইয়াত চাওক, ইফালে মানে মানুহৰ মানে ঘৰৰ ভিতৰত পানী আছে, ইয়াত চাওক ডাইৰেক্ট ঘৰৰ ভিতৰত পানী, একো মানুহ মানে ওলাব কেনেকে। এতিয়া যিজুই ইয়াত থিয় হৈ মানে মনে মনে ভাবি আছে মানুহৰ মাছটোৱে দেখি, মানে তেখেতেও মানে জাল লৈ আহিব নেকি এদিন, হে কালি আহি যাওঁ, কালি এই কালি আহি যাওঁ, মানে নিচা উঠি গ'ল, মানে মাছ ধৰাৰ নিচা লাগি গ'ল গাইজ, কালি আহি যাওঁ, কালি ৰাতিপুৱা আহি যাম, মাছ ধৰিব লাগে। অ' মাই গড, খালি মানুহে এয়া চাওক, চবৰ বেগতে খালি মাছ মাছ মাছ, এয়া চাওক। ইয়াতে যিমান মানুহৰ মানে ফিছাৰী আছিলে সব ফিছাৰী ডুবাই দিছে, আৰু মানে সব মাছ মানে মানে ওলাই গ'ল, কি হ'ব মানে গাইজ, সেইকাৰণে এতিয়া মানুহে মানে পুৰা মাছ ধৰাত ব্যস্ত। তো গাইজ, এতিয়া বলক মেইন ৰোডে দি আৰু অলপ আগত যাওঁ, তাতে গৈ মানে তাৰ দৃশ্যসমূহ চাই আহোঁ কেনেকুৱা হৈছে। গাইজ, কি ক'ম মানে, এতিয়া মানে চাৰিওফালে খালি ফ্লাড ফ্লাড ফ্লাড, মানে য'ত যাওঁ খালি ফ্লাড, য'ত যাওঁ খালি ফ্লাড, খালি মানুহৰ মানে ইমান কষ্ট, এইবিলাক দেখি মানে বৰদাস্ত নহয় গাইজ, বহুত কষ্টত মানুহ থাকি আছে। খাস কৰি মানে এই ডবকা এলেকাত, মানে ডবকা ডেকুৰা, তাৰপিছত চৰুপাতা, মানে ডবকাৰ এইটো ছাইডত মানে যিমান এলেকা আছে এইবিলাক মানে বহুত ডাউন জেগা, বহুত মানে নিচা জেগা। তো মানে প্ৰথমতে এইবিলাকত পানী উঠি যায়, মানে এতিয়াতো জাষ্ট মানে ফ্লাড ষ্টাৰ্ট হৈছে, তাৰপিছততো ইমান পানী, আৰু তাৰপিছত কি হ'ব গাইজ, মানুহে মানে থকাৰ জেগা পোৱা নাই, এনেকুৱা হৈ গৈছে, মানে প্ৰত্যেক বছৰতে এনেকুৱা ফ্লাড হয়, পুৰা মানুহৰ মানে ঘৰৰ ভিতৰতে আছক, পুৰা মানুহৰ ঘৰৰ ভিতৰতে পানী আছক, এইসকল মানুহ মানে থাকিব কেনেকৈ আছকে আছক গাইজ, পুৰা মানুহৰ ঘৰৰ ভিতৰতে পানী, কি যে হ'ব গাইজ, মানে দোৱা কৰিব আপোনালোকে যাতে মানে আল্লাহে এওঁলোকক মানুহক মানে অলপ হিফাজতে ৰাখে। সব মানুহ মানে ৰাস্তাৰ ওপৰত আহি বাচা বনাই থাকি আছে, আৰু কি কৰিব, আৰু গৰু ছাগলী এইবিলাকতো মানে কি ক'ম, চবত মানে উচ্চ স্থানলৈ লৈ গৈ আছে। ইয়াত চাওক মানে এইটো ছাইডতো মানে ৰাস্তাৰ ওপৰত পানী, মানুহৰ ঘৰৰ ভিতৰত পানী, মানে চাৰিওফালে ৰাস্তা ঘৰ, মানে চাৰিওফালে মানুহৰ ঘৰ দুৱাৰ ডুবাই দিছে। ইয়াত চাওক গাইজ, আপোনালোকক আৰু কি দেখাম, মানে যিমানেই দেখাম সিমানেই কম হ'ব, মানে চাৰিওফালে মানুহৰ ঘৰ দুৱাৰ ৰাস্তা ঘাট চাৰিওফালে ডুবাই দিছে, মানে এইসকল মানুহ মানে কোনে কাক হেল্প কৰিব, এনেকুৱা হৈ গৈছে, মানে এইটো পুৰা ছাইডকে ছাইড মানে সব মানুহৰ মানে ঘৰ দুৱাৰ ডুবাই দিছে। তো গাইজ, এতিয়া বৰ্তমান পুৰা সন্ধিয়া হৈ গ'ল, আৰু মই ইয়াৰ পৰা এতিয়া যাব লাগিব, আৰু আশা কৰিছোঁ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাইছে। তো ভিডিঅ'টো বেছি বেছি কৰি শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু দেখাব নেক্সট ব্লগত। তো বাই বাই।